Hello everyone, good afternoon. সকলোকে স্বাগতম জনাইছো স্কৰ্ডিমিৰ আন এটা লাইভ ক্লাছলৈ। আশা কৰিছো আপোনালোক সকলো ভালে আছে, আপোনালোকৰ দিনবোৰ ভাল চলি আছে, আপোনালোকে প্ৰিপাৰেচন ভালদৰে কৰি আছে, ঠিক আছে? তো আমি অকমান ফাষ্ট যাব লাগিব এতিয়া আমাৰ সিলেবাসখিনিৰ লগত, কাৰণ আমি PYQs ৰিভিজন যিমান পাৰো সিমানখিনি কৰিব লাগিব এক্সাম আহাৰ আগে আগে, ঠিক আছে? সো আপোনালোকক মই প্ৰথম কথা সুধিব বিচাৰিছো যে আগৰ যিমানখিনি পঢ়াইছো মই গোটেইখিনি অলমোষ্ট হিষ্ট্ৰী, জিঅ'গ্ৰাফি, পেডাগজি আৰু পলিটিকেল লাইফ মিলি পেলাই মই বহুতখিনি অলমোষ্ট 60 to 70% আমাৰ হৈ গৈছে, 20 to 30% আমাৰ হাতত বাকী আছে। সো আপোনালোকৰ আগৰখিনি পঢ়ি মেলি ঠিক লাগিছেনে, পঢ়াখিনি আপোনালোকে বুজি পাইছেনে? আৰু ইতিমধ্যে আপোনালোকৰ নোটখিনি আপলোড হৈ যাব আজিকালিৰ ভিতৰত। সো আপোনালোকে ৱেইট কৰিব নালাগে, গোটেইখিনি নোট মই দি দিয়া হৈছে আমাৰ কণ্টেণ্ট টিমক। সো আপোনালোকে এইখিনি আপলোডেড পাই যাব, ঠিক আছে? সো এইখিনিক লৈ চিন্তা কৰিব নালাগে, একদম ব্ৰিফ আৰু ক্ৰিস্প নোট বনোৱা হৈছে। তো আমি ক্লাছত পঢ়োৱাখিনিত অলপ ইলাবৰেটলি পঢ়িবই লাগে, কিন্তু নোটখিনি অকণমান ক্ৰিস্প ৱেত বনোৱা গৈছে চ' ডেট এক্সামৰ আগত আপোনালোকৰ ৰিভাইজ কৰাত যাতে অসুবিধা নহওক, ঠিক আছে? চ' আই হোপ আপোনালোকে ভালদৰে পঢ়ি আছে, ৰিভিজন কৰি আছে। মোক জনাওক যে আগৰ ক্লাছেছবোৰত কিবা অসুবিধা পাইছে নেকি, ৰিভিজনসমূহ ভালদৰে টাইমলি হৈ আছে নেকি, ঠিক আছে? আজি আমাৰ ক্লাছটো আমি সোনকালে আৰম্ভ কৰিম। চ' ক্লাছত যোন জড়িত হৈ আছে আপোনালোকে হাই হেল্ল' গুড আফটাৰনুন কিবা এটা দি দিয়ক, চ' ডেট মই গম পাওঁ যে আপোনালোক ক্লাছত জড়িত হৈ আছে, ঠিক আছে? ইতিমধ্যে মই ক্লাছত মীনাক্ষীক দেখিবলৈ পাইছো, ইকবাল, ভাস্কৰ, আয়েশা আৰু মোনালিছাক মই দেখিবলৈ পাইছো। হেল্ল' এভৰিৱান, স্বাগতম জনাইছো মই পুনৰবাৰ আপোনালোক সকলোকে ক্লাছলৈ, ঠিক আছে? আশা কৰিছো ভালে আছে। চ' মোক জনাওক যে আগৰ ক্লাছেছবোৰ আপোনালোকে চাই শেষ কৰিছে নে আৰু কিবা ডাউট আছে নেকি সেইখিনি মোক জনাওক। অ'কে, হেল্ল' জিতামণি, গুড আফটাৰনুন। অ'কে, ঠিক আছে, আগৰখিনি হৈ গৈছে পঢ়া, ঠিক আছে? চ' এতিয়া মই আপোনালোকৰ নোটছৰ ব্যৱস্থা কৰি দিছোঁ, কেইটামান আই থিংক পেণ্ডিং আছে, কেইটামান মই বনাই আছোঁ, সেইকেইটা মই আপোনালোকক কুইকলি আপলোড কৰাই দিম, কাৰণ সেইকেইটা টপিক মোৰ পঢ়োৱা হোৱা নাই এতিয়ালৈ ক্লাছত, ঠিক আছে? চ' কেইটামান হোৱা নাই, সেই নোহোৱা কেইটা আমি কি বুলি কয় অলপমান এসপ্তাহৰ ভিতৰত এইখিনি আপলোড কৰাই দিয়া হ'ব। আৰু যোনখিনি ইতিমধ্যে মই কৰাইছোঁ সেইখিনিৰ নোটছ মই বৰ্তমান দি থৈছো, আপোনালোকে পাই যাব, ঠিক আছে? চ' মই ইয়াতে ইতিমধ্যে এটা কথা ক'বলৈ বিচাৰিছো যে এতিয়া CTETৰ গোটেইখিনি ক্লাছেছ আমাৰ লাইভ চলি আছে নহয়, কেইটামান ভিডিঅ'জ মই আপোনালোকৰ বাবে ৰেকৰ্ডেড ৱাইজত আপলোড কৰাই দিবলৈ বিচাৰিছো, স্পেচিয়েলি হিষ্ট্ৰী পৰ্চন, হিষ্ট্ৰী আৰু জিঅ'গ্ৰাফিত কেইটামান, বেছি নহয় কেইটামান মই ৰেকৰ্ডেড কৰাই পেলাই আপোনালোকলৈ দি থবলৈ বিচাৰিছো, কাৰণ আমাৰ এভৰিডে ক্লাছেছ নাথাকে আপোনালোকে মন কৰিছে যদি। ত' উইকত অলমষ্ট এভৰিডে কৰাবলৈ চেষ্টা কৰোঁ, কিন্তু এদিন দুদিন আউট অফ দ্য 7 days আমাৰ দুদিনমান চাগে অফ থাকে মোৰ ক্লাছ স্পেচিয়েলি। চ' আপোনালোকে এইকেইদিনত এটলিষ্ট সেই ৰেকৰ্ডেড লেচনছ কেইটা চাব পাৰিব, ঠিক আছে? চ' ৰেকৰ্ডেডো চাওক আপোনালোকে, লগতে লাইভতো আমি লগ পায়ে আছোঁ। চ' ৰেকৰ্ডেড লেকচাৰ্ছ কেইটাত আপোনালোকে যোনকেইটা ক্লাছেছ পাব সেইকেইটাৰ লগত যদি কিবা ডাউট থাকে আমি ডাউট ক্লিয়াৰেঞ্চ ছেশ্যন লাইভ কে ৰাখিম, ঠিক আছে? চ' আপোনালোকে ৰেকৰ্ডেড লেকচাৰ চাবলৈ কোনো ধৰণৰ প্ৰব্লেম নহয়, ৰেকৰ্ডেড লেকচাৰ্ছ কেইটা আপোনালোকে চাব, পঢ়িব, সেইকেইটা আৰু ইলাবৰেটিভ ৱেত মই বনোৱা আছে, ঠিক আছে? চ' সেইকেইটা চাই পেলাই আমি লাইভ ছেশ্যনছত ইণ্টাৰেক্ট কৰিম, ঠিক আছে? মই ৰেকৰ্ডেড এইকাৰণে দিয়াব বিচাৰিছোঁ চ' ডেট আমি কুইকলি, ঠিক আছে, কুইকলি আমি চিলেবাছত যিমানখিনি টপিকছ আছে সেইখিনি কভাৰ কৰোঁ, তাৰ পিছতে আমি শীঘ্ৰে PYQs গোটেইখিনি এটলিষ্ট লাষ্ট 5 yearsৰ 10খন পেপাৰ থাকিব, সেই 10খন পেপাৰ আমি পুৰা স্ক্ৰুটিনাইজ কৰি তাৰ ওচৰে পাজৰে থকা টপিকছবোৰ আমি যাতে ডিছকাশ্যন কৰিব পাৰোঁ, ঠিক আছে? চ' মোক জনাওক আপোনালোকৰ কোনো ধৰণৰ প্ৰব্লেম নহয়,
ৰেকৰ্ডেড লেকচাৰ্ছ গিটা চাবলে এতিয়া আপোনালোকে যোনটো সেকশনত পায় হয়নে তলত সোশ্যাল সায়েন্স সেকশনত গৈ পেলাই এতিয়া বৰ্তমান মই লাইভ কৰোৱা ক্লাसेছ গিটা লাইভত পাব আৰু ৰেকৰ্ডেডৰ জায়গা মই ৰেকৰ্ডিং কেইটামান আপলোড কৰাই দিবলৈ বিচাৰিছো ঠিক আছে সো কুইকলি সিলেবাস ওভাৰ হ'ব কাৰণ আপোনালোকে দেখিছে সোশ্যাল সায়েন্সৰ সিলেবাসখন কিমান বাস প্ৰকাণ্ড মহাসাগৰৰ দৰে হয়নে সেই কাৰণে আমি অলপ সোনকালে যাব লাগিব ৰেকৰ্ডেড ভিডিও কেইটাও আপোনালোকে চাব স্পেশালি যোন কেদিন অফ থাকে আপোনালোকে স্পিডত লৈও চাব পাৰে একো আপত্তি নাই মই অলপ স্লোৱে কথাবোৰ কও ঠিক আছে 1.5x বা এনেকে লৈ পেলাই আপোনালোকে চাব পাৰে কুইকলি এদিনত দুটাকে ফিনিশ কৰিব বহুত বেছি ৰেকৰ্ডেড নাই যিকিটা আছে আপোনালোকে চাই শেষ কৰিব নোটস গুটেখিনি আপলোড কৰাই দিয়া হ'ব আৰু মই বিচাৰো যে এবাৰ সিটত আপোনালোকে 100% দিয়ক সো দ্যাট এট লিষ্ট মই ক'ব পাৰো মই পঢ়াৰ ভিতৰৰ পৰা প্ৰশ্ন আপোনালোকৰ কমেন্ট পৰিছে ঠিক আছে সো আজি মই পাৰ্লিয়ামেন্টাৰী গভৰ্নমেন্ট টপিকটো আৰম্ভ কৰিবলৈ লৈছো ঠিক আছে ওকে ভাস্কৰ আৰু মনালিশাই ওকে বুলি কৈছে মানে ৰেকৰ্ডেড লেকচাৰছত কোনো ধৰণৰ প্ৰবলেম নাই হেতুতে কৈছে নহয় ঠিক আছে ৰেকৰ্ডেড লেকচাৰছ কেটা মই দিয়াই দিম এন্ড দেন দেয়াৰ আফটাৰ ইন্টাৰেক্টিভ সেশনছত আপোনালোকৰ কিবা প্ৰশ্ন থাকিলে মোক সুধিব পাৰিব ঠিক আছে সো ইন্টাৰেক্টিভ সেশনছো ৰাখিম ডাউট ক্লিয়াৰিং সেশনছ আৰু তাৰ বাদে আপোনালোকে ৰেকৰ্ডেড খিনি টাইম টু টাইম চাই থাকিব ঠিক আছে আৰু লাইভ সেশনছো চলি থাকিব কিন্তু ৰেকৰ্ডেড লেসনছ খিনি আপোনালোকে যেতিয়া ফ্ৰী টাইম পাই চাই পেলাই শেষ কৰিব ঠিক আছে ওকে আজি ক্লাসটো আমি আৰম্ভ কৰো ঠিক আছে আজি আমি সোশ্যাল এন্ড পলিটিক্যাল লাইফত যোনটো পাৰ্লিয়ামেন্টাৰী গভৰ্নমেন্ট পোৰশনটো আছে পাৰ্লিয়ামেন্টাৰী গভৰ্নমেন্টৰ পোৰশনটো আমি আৰম্ভ কৰিবলৈ লৈছো ঠিক আছে ইয়াৰ আগতে যোনকিটা টপিক আছিল অলপ ইলাবৰেট আছিল এতিয়া টপিকবোৰ বহুত বেছি ইলাবৰেট নহয় সেই কাৰণে মই এটা বা দুটা পাৰ্টত ক্লাसेছবোৰ ফিনিশ কৰিব চেষ্টা কৰিম ঠিক আছে অলপ ফাস্ট জাম যোনখিনি ইম্পৰ্টেন্ট অকল এক্সাম পাৰ্সপেক্টিভৰ পৰা আমি অকল হেখিনি চাম ইফাল কৰি পেলাই বেছি টাইম আমি ওয়েষ্ট নকৰো ঠিক আছে সিলেবাস ওৰিয়েন্টেড সাম এক্সাম ওৰিয়েন্টেড কোৱেশ্চনছ আমি চাবলৈ চেষ্টা কৰিম ঠিক আছে ওকে সো লাষ্ট ক্লাছত আমি জেন্ডাৰৰ কথা পঢ়িলো ঠিক আছে মেইন টপিকস যিমানখিনি আলোচনা কৰিব আছিল মই গোটেইখিনি কৰিলো তাৰ লগতে মই চালু যে আৰু কিবা আলোচনা কৰিব পাৰি নেকি যোনখিনি আৰু লাষ্টৰ ফালে মই ৰাখিছিলো আলোচনা কৰিম বুলি এইখিনি অলপ ডিবেটেবল টপিকস হয় এক্সাম পাৰ্সপেক্টিভৰ পৰা ইম্পৰ্টেন্ট নহয় সেই কাৰণে আমি যোনখিনি ইম্পৰ্টেন্ট টপিক অফ দ্য সিলেবাস এইখিনি ডিসকাশন কৰিবলৈ লৈছো ঠিক আছে সো আজি আমি পাৰ্লিয়ামেন্টাৰী গভৰ্নমেন্ট সিলেবাস ডিসকাশন কৰিম ঠিক আছে অফ দ্য social and political life portion ঠিক আছে সো ইয়াৰ পিছত আমাৰ আৰু দুটা নে তিনটা পোৰশন আছে social আৰু political life for ঠিক আছে আৰু পেডাগজিৰ কেইটামান ভাগ বাকি আছে বাকি হিষ্ট্ৰী জিওগ্ৰাফি কেইটামান যিকিটা বাকি আছে হেকিটা মই ৰেকৰ্ডেড দিয়াম ঠিক আছে ওকে সো লেট us begin পাৰ্লিয়ামেন্টাৰী গভৰ্নমেন্ট বুলিলে আমি কি বুজো ঠিক আছে সো আমি পাৰ্লিয়ামেন্টাৰী গভৰ্নমেন্টৰ কথা পাতিবলৈ যে লৈছো আমি ইন্ডিয়ান কনটেক্সটত পাতি চাও যেতিয়া আমি ভাৰতৰ বা ইন্ডিয়ান কনটেক্সটত পাতিম তেতিয়া আপোনালোকৰ বেছিকে সুবিধা হ'ব বুজি পাবলৈ ঠিক আছে তেতিয়া আপোনালোকৰ কি বুলি কয় অকমান ইজি কনটেক্সট হয় বিকজ আমি আমাৰ একদম ইমিডিয়েট সাৰাউন্ডিংৰ লগত কনসেপ্টটো আমি লৈ থৈছো নহয় সো ইমিডিয়েট সাৰাউন্ডিংত যেতিয়া আমি কনসেপ্ট এটা লবলৈ চেষ্টা কৰো তেতিয়া আমাৰ বুজাত বেছিকে সুবিধা হয় বুলি মই ভাবো ঠিক আছে সো পাৰ্লিয়ামেন্টাৰী গভৰ্নমেন্টৰ কথা পাতো যে পাৰ্লিয়ামেন্টাৰী ফৰ্ম অফ গভৰ্নমেন্ট অলসো known as the কি বুলি কয় ক্যাবিনেট সিস্টেম অৰ the Westminster model of government ঠিক আছে মনত থাকিব যে পাৰ্লিয়ামেন্টাৰী ফৰ্ম অফ গভৰ্নমেন্টক আমি কি বুলি কও ক্যাবিনেট সিস্টেম বুলি কও নাইবা ওয়েস্টমিনস্টাৰ ফৰ্ম অফ গভৰ্নমেন্ট বুলি আমি কও আপোনালোকে লিখি লব নোট ডাউন কৰিব যোনকেটা ইম্পৰ্টেন্ট কথা মই কৈ আছো কাইন্ডলি নোট কৰিব ঠিক আছে সো ক্যাবিনেট সিস্টেমটো আপোনালোকে জানিব পাৰে বাট ওয়েস্টমিনস্টাৰ শব্দটো অকমান নতুন যেন লাগিছে যদি আপোনালোকে লিখি লওক ঠিক আছে আপোনালোকে ডিটেইলত যদি পঢ়িছে ওয়েস্টমিনস্টাৰ মডেল বুলি শুনিছে সাগে আগতে বাট আপোনালোকে যদি শুনা নাই লিখি লওক ঠিক আছে সো ইয়াতে আমি আকৌ এটা গণতান্ত্ৰিক machinery দেখিবলৈ পাও মানে what this machinery speaks of it is democratic in nature ঠিক আছে in which the executive is drawn from the legislature and remains responsible to it মানে কি আমি তিনটা ফৰ্ম অফ গভৰ্নমেন্টৰ কথা পাতিছিলো ইয়াৰ আগতে মনত আছে তিনটা organs of the governmentৰ কথা আমি পাতিছিলো what were the organs of the government মোক কোনে কব what were the organs of the government মই পঢ়াই থৈছো অলৰেডি হয়নে তিনটা অৰ্গানৰ কথা আমি পাতিছিলো তিনটা অৰ্গান কি আছিল what were the three organs quickly someone answer দিয়ক quickly একদম fast
Anyone? কি আছিলে তিনটা organs? Answer quickly দিব লাগিব ঠিক আছে executive legislature আৰু কি আছিলে judiciary হয় নাই তিনটা organs আছিলে আৰু এই তিনটা organe কি system of checks and balances maintain কৰে বুলি মই কৈছো very good Bhaskar executive legislature judiciary বুলি answer দিছে so এই তিনিটাই কি system of checks and balances maintain কৰে ইটো হিটোৰ ওপৰত হয় নাই system of checks and balances ঠিক আছে সো ইয়াতে এটা কথা মন কৰিব লগিয়া যে যেতিয়া পাৰ্লিয়ামেন্টাৰী সিস্টেম অফ গভৰ্নমেন্টৰ কথা কৈছো এই লেজিসলেচাৰৰ ভিতৰতে এক্সিকিউটিভ টু কি মাৰ্জ হৈ থাকে ঠিক আছে সো আমি যদি প্ৰেসিডেন্সিয়েল ফৰ্ম অফ গভৰ্নমেন্টৰ কথা কলো লেজিসলেচাৰ এক্সিকিউটিভ অলপ বেলেগ হ'ব পাৰে কিন্তু আমি যেতিয়া পাৰ্লিয়ামেন্টাৰী ফৰ্ম অফ গভৰ্নমেন্টৰ কথা কৈছো ঠিক আছে যেতিয়া পাৰ্লিয়ামেন্টাৰী ফৰ্মৰ কথা কৈছো তেতিয়া আমি দেখিম যে এক্সিকিউটিভ ইজ আ পাৰ্ট অফ লেজিসলেচাৰ ঠিক আছে এক্সিকিউটিভ ইজ আ কি পাৰ্ট অফ legislature ঠিক আছে so আপোনালোকে চাব in this system the executive is drawn from the legislature detail of পঢ়ি গলে আপোনালোকে গম পাব ঠিক আছে very good Aisha very good Meenakshi correct answer executive legislature judiciary তিনটা organs of the government asile so organs আৰু levels ৰ মাজত বৰ্তমানৰ সময়ত কোনো ধৰণৰ ডাউট থাকিব নালাগে ঠিক আছে so government ৰ কথা মই অলৰেডি কৈছো যে government কেনেকৈ ফৰ্ম হয় parliamentary form of government coalition government hobo pare naiba directly june majority of the seats win korise mainly at the legislature indiar khetrot lokosabha thik ase so hey political party to e ki kore sarkar gothon kore naiba it forms the government that government can be what the government can be coalition one thik ase so yate junto executive ase clear hoise elected popularly elected house mane ki jot highest number of votes pabo hetu popularly elected buli koy mane high level of votes ei shobdo tu important hoy popularly elected thik ase tar pisot sabo executive e independently function nokore parliamentary form of government or jidore moi kolu executive ki hoy legislature or bhag hoy legislature to jodi 100 seats ere form korise tar at least 10 ta seat e executive to frame korise buli ami kobo paro thik ase so this system aims to establish responsible government where those who exercise executive powers remain answerable to the elected representatives of the people ঠিক আছে so yate ki boli koise je the system that aims to establish responsible government responsible mane ki answerable government boli kobo pare thik ase you can call it as an answerable government thik ase so a answerable government where those who exercise executive powers is a horu council tor kotha moi kolu ja cabinet boli koisu thik ase hetu executive hoy council of ministers will be forming the cabinet thik ase ekalage mili pela executive or bhag hoy ami jam detail or executive ole thik ase so it remains answerable to ki it remains answerable to the elected representatives of the people so the constitution yate establishes what Constitution establishes a parliamentary government at both the union as well as state level. ঠিক আছে আমি পঢ়িছিলো মানে কি central government ঠিক আছে আৰু state government একদম গুটে নেশনৰ কাৰণে যোনখন সৰকাৰ আৰু যোনখন অকল এখন ষ্টেটৰ কাৰণে এখন ৰাজ্যৰ কাৰণে যোনখন আছে government সৰকাৰ দুটাৰ কাৰণে parliamentary form of government এটা frame কৰে মানে কি executive ইয়াতে core part হয় legislature of part hoy thik ase state legislature ami bidhan sabha boli dhorisu aru union legislature ami parliament or kotha dhorisu thik ase clear hoise parliamentary form of government or basic feature to ki hoy parliamentary form of government or basic idea to ki hoy
Okay, ঠিক আছে। So next আমি চাও যে ইন্ডিয়াত আমি পার্লামেন্টারি সিস্টেম এডপ্ট কৰাৰ ৰিজনটো কি? ঠিক আছে, ক্লিয়াৰ হৈছে এতিয়ালে পাৰ্লিয়ামেণ্টাৰী সিস্টেম কেনেকৈ ফ্ৰেম কৰা হয় আৰু পাৰ্লিয়ামেণ্টাৰী সিস্টেমত কেনেকুৱা ধৰণৰ এক্টিভিটিজ হয়, য'ত আমি দেখিলো এক্সিকিউটিভ লেজিসলেচাৰৰ এটা ইম্পৰ্টেণ্ট ভাগ হয়, হয়নে? চাব এতিয়া যে ইন্ডিপেন্ডেন্সৰ পিছত ইন্ডিয়া এডপ্টেড দ্য পাৰ্লিয়ামেণ্টাৰী সিস্টেম কি কাৰণত? বিকজ ইট ৱাজ মষ্ট সুইটেবল ফৰ আ ডাইভাৰ্ছ ডেমক্ৰেটিক আৰু ফেডাৰেল কাণ্ট্ৰি। ঠিক আছে, ইণ্ডিয়াৰ প্ৰথম কথা কি আছিলে, ইণ্ডিয়াত যিমানখিনি চিষ্টেম আছে, ঠিক আছে, দ্য চিষ্টেম অফ গভৰ্নেন্স, দ্য চিষ্টেম অফ পাৰ্লিয়ামেণ্টাৰী এক্টিভিটিজ, দ্য চিষ্টেম অফ গভৰ্নেন্স, এডমিনিষ্ট্ৰেশ্যন, সকলোখিনি এই ডাইভাৰ্চিটিক একমোডেট কৰিবলৈ মেইনলি এডপ্ট কৰা হৈছিলে। ঠিক আছে, চ' দ্য মেকাৰ্ছ অফ দ্য কনষ্টিটিউশ্যন ৱেৰ ফেমিলিয়াৰ উইথ চিষ্টেম বিকজ ইট হ্যাড দ্য ফাংচনিং okay in India during the later British period. ঠিক আছে, so British সকলে যেতিয়া আপোনালোকে পঢ়িছে সাগে different council act আছিলে, different parliamentary activities আছিলে, provincial councils frame কৰিছিলে, so এইবোৰ কি ভিত্তিত বেস কৰা হৈছিলে? আমাৰ যেটো ভাৰতৰ যিমানখিনি গভৰ্নেন্স সিস্টেম হয়, এডমিনিষ্ট্ৰেটিভ সিস্টেম হয়, আপোনালোকে চাব ব্ৰিটিছ সকলৰ লগত বহুতখিনি ৰিজেম্বলেন্স আছে। ব্ৰিটিছ সকলে আমাক দিয়া অৱদান বুলিয়ে ক'ব পাৰিম। ঠিক আছে, কাৰণ তেখেত সকলৰ কন্ট্ৰিবিউশন, তেখেত সকলে ইয়াতে অলৰেডি ইন্ট্ৰোডিউস কৰি হৈছিলে বাবে আমি বৰ্তমান পাবলৈ সক্ষম হৈছো। যেনেকৈ আপোনালোকে সিভিল সাৰ্ভিস এক্সামিনেশনছৰ কথাই চাওক, ব্ৰিটিছ সকলে ইন্ট্ৰোডিউস কৰিছিলে, ৰাইট? সো এতিয়া এই ইন্ট্ৰোডাকশনটোৱে কি হৈছে, ইট ইজ গেটিং এক্সটেন্ডেড। ঠিক আছে, ইট ইজ গেটিং এক্সটেন্ডেড। সো সেইটোৱে কথা হৈছে আমাৰ যে কনস্টিটিউশন মেকাৰ্স খিনিৰ ক্ষেত্ৰত আমি যদি চাবলৈ যাওঁ, ঠিক আছে, তেখেত সকলে এই ব্ৰিটিছ ৰুলাৰ বা ব্ৰিটিছ পিৰিয়ডৰ সিস্টেমটো কি কৰিছে, এক্টিভেট কৰিছে বুলি আমি ক'ব পাৰো। ঠিক আছে, so this system provides a greater responsibility of executive towards that of the legislature. ঠিক আছে, so it encourages discussion, debate, consultation before important decisions are basically taken. ঠিক আছে, so the government remains accountable to the parliament on a daily basis through what? Through questions, debates, motions as well as discussions. All right, so the parliamentary system provides opportunities for peaceful transfer of power through election. Okay, peaceful transfer of power through what? Elections. So peaceful transfer of power mane ki again? Peaceful transfer of power mane ki hoy? মানে পাৱাৰ জনে হোল্ড কৰি আছে, ঠিক আছে, তেখেতৰ পৰা আন জনলৈ ট্ৰান্সফাৰ হোৱাটোকে পিসফুল ট্ৰান্সফাৰ বুলি কৈছে। মানে ইয়াতে কোনো ধৰণৰ এনেক্সেশ্যন নহয়, ইনভেজন নহয়, আৰু এনেক্সেশ্যন ইনভেজন নোহোৱাকে আমি কি দেখিবলৈ পাইছো, টেক ওভাৰ দেখিবলৈ পাইছো। ঠিক আছে, টেক ওভাৰ অফ দ্য পিপল অন দ্য বেচিছ অফ হোৱাট? peaceful transaction বুলি আমি ক'ব পাৰো। It allows different political parties and regions to participate in governance বুলি কোৱা হৈছে। Clear হৈছে? So parliamentary form of government adopt কৰা one of the main reason হৈছে যে ব্ৰিটিছ সকলৰ অৱদান আছিল, তেখেত সকলে অলৰেডি ইন্ট্ৰোডিউস কৰি থৈছে, আৰু ভাৰতৰ ডাইভাৰ্সিফাইড বিবিধতাৰ নেচাৰটো দেখি পেলাই আমি কি কৰিলো, একমোডেট কৰিবলৈ চেষ্টা কৰিলো। আৰু সেই একমোডেশনটো কেনেকৈ হ'ল, সেই একমোডেশনটো কেনেকৈ হ'ল, সেই একমোডেশনটো হ'ল বাই implying a system of কি parliamentary form of government. Is that clear? Okay, so আমি এতিয়া features গিটা চাও। features গিটা মই already এবাৰ কৈছো। Okay, good afternoon Sohidul. Okay, তাৰপিছত
আমি যাম এক্সিকিউটিভ পাৱাৰজলৈ যাম আমি বাট তাৰ আগত আপোনালোকে চাওক ঠিক আছে সো মেইন ফিচাৰ্স অফ দ্য পাৰ্লিয়ামেণ্টাৰী গভৰ্নমেণ্ট বুলি ক'লে মই অলৰেডি ডিছকাশ্যন কৰিছো পাৰ্লিয়ামেণ্টাৰী গভৰ্নমেণ্টৰ কি বুলি কয় মানে আই মিন মই অলৰেডি ডিছকাশ্যন কৰিছো বাট অলপমান ডিটেইলত আমি আকৌ এবাৰ চাওঁ আহক ঠিক আছে সো প্ৰথম কথা আমি দুটা এক্সিকিউটিভৰ কথা পাতিম এইখিনি কথা মই অলৰেডি পঢ়াই থাকোতে ডিছকাশ্যনখিনি কৰিছো এটা থাকিব নমিনেল এক্সিকিউটিভ এজন থাকিব ৰিয়েল এক্সিকিউটিভ নমিনেল এক্সিকিউটিভজন কি কোন আছিলে দ্য নমিনেল এক্সিকিউটিভ ৱাজ দ্য প্ৰেচিডেণ্ট হয়নে নমিনেল এক্সিকিউটিভ কি আছিলে প্ৰেচিডেণ্ট আছিলে আৰু ৰিয়েল এক্সিকিউটিভজন কোন আছিলে প্ৰাইম মিনিষ্টাৰ আছিলে ঠিক আছে সো নমিনেল এক্সিকিউটিভ মানে কনষ্টিটিউচনেল হেড হয় আৰু ৰিয়েল এক্সিকিউটিভ মানে real head of the state hoy thik ase so the president becomes the constitutional head of the union ba nominal head boli kobo pari aru prime minister becomes the real head ekhini clear hoise ekhini concept moi agote bujaisu apnalukok yate iman beshi detailed analysis koribologia bostu nai thik ase tar pisot ahibo council of ministers thik ase real executive authority thik ase so prime minister e lead kore ka Council of Ministers ok ঠিক আছে so Council of Ministers ok এনেকুৱা cabinet ministers থাকিব multiple জন এটা team হয় ঠিক আছে Council of Ministers ok Council of Ministers is a team of ministers ঠিক আছে who is being led by the prime minister so prime minister e leadership lobo Council of Ministers e actions bur কি কৰিব ডিসাইড কৰিব আৰু প্ৰেসিডেন্টক গাইড কৰে আলটিমেটলি ঠিক আছে সো দা এক্সিকিউটিভ ইজ এ প্ৰেসিডেন্ট পিএম আৰু কাউন্সিল অফ মিনিষ্টাৰ্স ঠিক আছে একেলগে লগ লাগি পেলাই কি হয় আমাৰ এক্সিকিউটিভ ঠিক আছে প্ৰেসিডেন্ট প্ৰাইম মিনিষ্টাৰ আৰু কাউন্সিল অফ মিনিষ্টাৰ্স লগ লাগি পেলাই কি হয় they become কি the executive okay তো তাৰ পিছত এক্সিকিউটিভ বুলি কৈছে মই যে অলপ আগতে পঢ়াওতে ক'লো যে এক্সিকিউটিভ কি হয় so মই অলপ আগতে পঢ়াওতে ক'লো যে executive becomes a part of what executive is a part of the legislature হয়নে মানে executive এটা সৰু ভাগ হয় executive সৰু ভাগ কিহৰ হয় legislatureৰ এটা কি বুলি কোৱা হৈছে সৰু ভাগ হয় বুলি কোৱা হৈছে so এই যে executive যোনটো legislature এটা ডাঙৰ legislatureৰ এটা যে সৰু ভাগ হয় ঠিক আছে so সৰু ভাগটোত legislature যেহেতু ভাগ হয় legislature answerable হ'ব লাগিব হয়নে নাই কাৰণ এক্সিকিউটিভে কি কৰে এক্সিকিউটিভে কি কৰে এক্সিকিউট কৰে হয়নে নাই যোনবোৰ লজ লেজিসলেটৰে বনাব হেখিনি কি এক্সিকিউট কৰে কোনে এক্সিকিউটিভে নামতে দিয়া হৈছে এক্সিকিউটিভ বুলি তো এক্সিকিউটিভে কি দৰে মানে কি দৰে এক্সিকিউট কৰিছে হেতুৰ কথাটো আনসাৰ দিব পাৰিব লাগিব হয়নে নাই হেকাৰণে কি হয় এক্সিকিউটিভ along with the prime minister and the council of ministers they are answerable to the rest of the legislature তেখেত সকলক যদি কিবা প্ৰশ্ন খুধা হৈছে তেখেত সকলৰ উত্তৰ দিয়া কেপেবিলিটি থাকিব লাগিব বুলি আমি ক'ব পাৰো ঠিক আছে ইজ দ্যাট ক্লিয়াৰ সো হেতুকে কোৱা হৈছে কালেক্টিভ ৰেসপন্সিবিলিটি হে শব্দটোক আমি কি বুলি কও we refer to that as collective responsibility ঠিক আছে জিতামনিত আছে ভিজুয়াল হোৱা নাই বুলি কৈছে কিবা দিগদাৰ হৈছে নেকি ভিজিবল হোৱা নাই নেকি স্ক্ৰিনখন মই ঠিকে দেখিছো বাৰু এনিওয়ান কিবা প্ৰবলেম হৈছে স্ক্ৰিন ভিজিবল হৈ আছে ভালদৰে মাজতে কিবা এটা আহি গৈছিল সাগে হেতু টাইমত দিছিলে নেকি আপুনি ভিজিবল হৈ আছে নে অডিবল হৈ আছে নে মোক জনাব এবাৰ ঠিক আছে एवरीवन Okay, মই কন্টিনিউ কৰিছো কিবা প্ৰবলেম পালে আকৌ এবাৰ জনাব So Council of Ministers remains in office as long as they enjoy the confidence of the Lok Sabha মানে কি কনফিডেন্স মানে কি মেজৰিটি তেখেত সকলে প্ৰুফ কৰিব লাগিব তেখেত সকলৰ মেজৰিটি যে ইমানখিনি মেজৰিটি হৈ আছে আৰু যদি হে মেজৰিটিৰ বাদে আমি চাবলৈ যাও if there is less than the majority in that matter আপোনালোকে চাব পাৰিব in that matter আপোনালোকে ক'ব পাৰে যে কি
ঠিক আছে যদি কনফিডেন্স নাথাকে মানে মেজৰিটি যদি প্ৰুফ কৰিব নোৱাৰে গুটেই সৰকাৰখন কি হয় কোলাপস হৈ যায় ঠিক আছে কোলাপস অফ দা গভৰ্নমেন্ট বুলি আমি ক'ব পাৰো সো মিনিষ্টাৰ্স বোৰ अगेन ক্যাবিনেট মিনিষ্টাৰ ইদাৰ হাউস অফ দা পাৰ্লিমেন্ট হ'ব পাৰে লোৱাৰ হাউস বা আপাৰ হাউস দুটা হাউসেস থাকে মই অলৰেডি কৈছিলো ঠিক আছে সো ক্লোজ ৰিলেশনশিপ এক্সিষ্ট বিটুইন দা এক্সিকিউটিভ এণ্ড লেজিসলেচাৰ কাৰণ এক্সিকিউটিভ अगेन ইজ আ পাৰ্ট অফ দা লেজিসলেচাৰ ৰাইট তাৰ লগতে লিডাৰশিপ অফ দা প্ৰাইম মিনিষ্টাৰ ইজ এন এসেনশিয়াল ফিচাৰ অফ দা সিস্টেম প্ৰাইম মিনিষ্টাৰে কাক লিড কৰে প্ৰাইম মিনিষ্টাৰ leads the Council of Ministers. Take a say, Parliament leads the Council of Ministers, and political homogeneity usually exists because ministers belong to the same political party or coalition. So, political homogeneity mean ki political ideologies, political work, political thoughts they merge with each other. Boli ami kobo paru. Take a say, so jetia merge hoy in that context ami ko je political homogeneity ase, or we can say that politically they are on the same page. Take a say, is that clear? বুজি পাই আছে everyone? Okay, then আমি এক্সিকিউটিভলৈ যাওঁ ঠিক আছে নেক্সট আমি প্ৰেসিডেন্টৰ কথা অকমান পঢ়ো ঠিক আছে So president কি হয় বুলি কৈছিলো মই constitutional head হয় but তেখেতসকলে সদায় কি aid and advice of the council of ministers of work কৰে ঠিক আছে so মই যদি কও প্ৰেসিডেন্টে কি কৰিব লাগে এখন বিল কি বুলি কয় পাস হ'বনে নাই তাৰ কাৰণে এসেন্ট দিব লাগে হয়নে so সেই এসেন্ট দিবলৈ আপোনালোকে মন কৰিব যে প্ৰেসিডেন্টক again গাইড কোনে কৰে council of ministers এ কৰে আৰু council of ministers কোনে লিড কৰে prime minister lead kore so ultimately ami kobo paru je prime minister becomes the real head of the real head of the state ঠিক আছে so president yate ki hoy he is the head of the state and occupies the highest constitutional office ekarne president ok ki boli kwa hoy constitutional head of the state ঠিক আছে so all executive actions of the government of India are taken on the name of the president karon president ki president works on the aid and advice of the council of ministers monot rakhibo ei shobdo gita aid and advice of the Council of Ministers. ঠিক আছে Council of Ministers. So the president appoints the prime minister on the advice of the the president appoints the prime minister on the advice of the prime minister appoints the other ministers. ঠিক আছে so president কি কৰিব president প্ৰথমে prime minister appoint কৰে আৰু prime minister যাক যি portfolio assign কৰিব বিচাৰিছে according to that বাকি ministers যেনেকে finance minister হল external affairs minister হল ঠিক আছে so হেবোৰ appoint কৰা হ'ব so president can summon prorogue and dissolve the lok sabha ঠিক আছে এবোৰ very basic হয় যে লোকসভাৰ সেশন এটা আৰম্ভ হ'বলৈ বা লোকসভাৰ সেশন এটা যদি হ'ব মানে আকো
আৰম্ভণি হোৱাটো বিচাৰিছে হেতু কোনে কৰিব লাগিব প্ৰেসিডেন্টে কৰিব লাগিব ঠিক আছে কিন্তু again president works on the aid and advice of the council of ministers কম মানে council of ministers ঠিক আছে সো প্ৰেসিডেন্টে বিলবোৰক এসেন্ড দিয়ে মানে এখন বিল ললে হবলৈ ঠিক আছে for a bill to become an act the assent of the president is the last step ঠিক আছে সো প্ৰেসিডেন্টে যদি এসেন্ড দি দিয়ে in that sense the bill becomes a act ঠিক আছে বিল এখন কি হৈ যায় act হৈ যায় Is that clear? Tarpisot Saba, the president acts on the aid and advice of the council of ministers, who is being headed by the prime minister. This is one of the most important point. Monot rakhibo lagibo je president e kar advice at work for president works on the aid and advice of the council of ministers. Although vested with executive powers by the constitution, these powers are exercised through the council of ministers বুলি আমি কব পাৰো ঠিক আছে they work on the advice of the council of ministers বুলি আমি কব পাৰো is that clear okay তাৰ পিছত চাব prime minister কি হয় real executive হয় prime minister ৰ কথা মই কলো যে prime minister যোনটো majority party হ'ব তাৰে leader জনকে usually prime minister choose কৰা হয় ঠিক আছে so whoever is the leader of the majority party or the coalition they become কি হয় leader or the prime minister ঠিক আছে so prime minister again president appoint কৰে ঠিক আছে who commands the confidence of the house মানে majority of the house command কৰে হয়নে তেখেত কাৰণ majority party leader হয় বা majority coalition to যেটো তাৰ যেহেতু leader হয় সেই হিচাপত কি হয় prime minister confidence to command কৰে ঠিক আছে so prime minister is the head of the council of ministers he and she allocate portfolios among the ministers মই কলো যাক যাক জি ডেজিগনেশন দিব লাগে প্ৰাইম মিনিষ্টাৰৰ দ্বাৰা দিয়া হয় আৰু এপয়েন্টমেন্ট কোনে কৰে প্ৰেসিডেন্টে কৰে ঠিক আছে সো কোঅৰ্ডিনেটস the work of the different ministries ঠিক আছে presides over meetings of the cabinet is a cabinet মানে কি আমি council of ministers এ constitute কৰে যিখন ঠিক আছে হেতু আমি cabinet বুলি কৈছো so advises the president important appointments ঠিক আছে acts as the principal spokesperson of the government representative of the government হয়নে and provides leadership in both domestic administration as well as national policy and serves as the chief link between the president and the council of ministers ঠিক আছে So, আমি কি দেখিছো president আৰু council of minister ৰ মাজত কোনে লিংক হিচাপে act কৰে it is the prime minister হয়নে so prime minister again becomes the direct leader ঠিক আছে direct leader হয় তেখেত ঠিক আছে তেখেতৰ action হিচাপে আমি দেখিবলৈ পাও যে লিংক এটা ক্ৰিয়েট কৰে between the president and the council of ministers clear everyone বুজি পাইছে তো ইতিমধ্যে আমি দেখিলো যে প্ৰেসিডেন্ট কি হয় প্ৰেসিডেন্ট becomes the nominal executive আৰু the prime minister is the real head ঠিক আছে prime minister becomes the real head or the real executive আৰু on the other hand আমি দেখিবলৈ পাইছো যে president কি হয় he is the nominal head of the state ঠিক আছে he becomes কি the nominal head of the state okay next আমি চাও নালাগে আপোনালোকক okay so council of ministers ৰ কথা পাতিম আমি executive আমি কি কি পঢ়িলো executive বৰ্তমান কি আছিল president আছিল prime minister আছিল ঠিক আছে council of ministers আছিল আৰু vice president is also a part of the executive in India ঠিক আছে so আমি council of ministers ৰ কথা পাতো ঠিক আছে so council of ministers consist of the prime minister and the other ministers আমি already দেখিলো other ministers or idea to যে other ministers of appointment or karne advice president of kune diye prime minister e diye thik ase so it aid and advises the president on exercise of the executive powers thik ase so council of ministers again kihor karne act koribo council of ministers he will give advice thik ase aid and advice dibo kak
কাক দিব aid and advice to the president হয় না নাই অলপ আগৰ পৰা মই কৈ আছিলো president পঢ়াওতে মই কৈ আছিলো যে president will always regardless of whatever will always act on the aid and advice of the council of ministers আৰু council of ministers of head কোনে কৰে prime minister ঠিক আছে so council of minister এটা ভাগ বুলিয়ে ধৰিব পাৰে prime minister হয় না নহয় so হেতুৱে কথা হৈছে ইয়াতে যে aid and advice টো মনত ৰাখিব লাগিব ঠিক আছে so আমি ইমান ডিটেইলত আৰ্টিকলৰ ক্ষেত্ৰত নাযাও ইমান আৰ্টিকলৰ প্ৰশ্ন বিশেষৰূপে আমি দেখিবলৈ নাপাও ঠিক আছে so ministers are appointed by the president on the advice of the prime minister ঠিক আছে so the council includes cabinet ministers ministers of states and the deputy minister so council of ministers বুলি কলে অকল cabinet ministers নাথাকে ইয়াতে ঠিক আছে cabinet ministers ৰ বাদে আমি কি দেখিবলৈ পাম ministers of state থাকিব আৰু deputy ministers ও থাকিব ঠিক আছে again all of them are led by that of the prime minister হয়নে so each minister is responsible for administration of one or more departments হয়নে department চাই পেলাই portfolio assign কৰা হয় ঠিক আছে so সেই হিচাপত আমি কি portfolios assign কৰা দেখিবলৈ পাও ঠিক আছে so portfolios assign কৰা হয় each minister ইয়াতে responsible হয় for the administration of each department so council ইয়াতে formulate কি কৰিব government policies formulate কৰিব government policies কি বুলি কয় execute কৰিব চেষ্টা কৰিব being a part of the executive হয় না নহয় formulate কৰিব execute কৰিব কিন্তু ultimately হে বিলখন introduce হৈ পেলাই act হবলৈ কাৰ assent লাগিব মই কলো assent of the president ঠিক আছে কিন্তু it is a cycle হয় না নহয় চাও আকৌ president এ কাৰ advisor tate assent dibo car advisor tate signature dibo on the advice of the council of ministers so ultimately a majority party juntu ase the majority coalition buli jodi ko tekhet hokolor jitu dharona tekhet hokolor jitu ideology hetu hisapot mostly kambur hoi goi thake karon again the president is bound to ki buli koy function on the aid and advice of the council of ministers is that clear hoise okay so tar logote it will prepare and implement programs that are meant for national development aru it remains responsible to the parliament for all executive actions so ji kono dhornor executive action loise thik ase all the executive actions moi koisilu executive actions are taken in the name of the president but the council of ministers thik ase ei je council of ministers or kotha kolu ei council of ministers khini ki asile legislature ore bhag hoy na nohoy so ei je horu bhag to executive bhag to dangor legislature to tour agot ki hoy responsible hoy answerable hoy accountable hoy thik ase accountability concept moi agote porhai hoisu what was accountability hoy ne so hey accountability proof koribo logia hoy on multiple contexts ba on multiple reasons thik ase is that clear so hey khetrote dekhibo je the parliament কি বুলি কয় executive কাৰ আগত responsible হয় the legislature that is the parliament ঠিক আছে clear হৈছে concept to মই কি বুলি কৈছিলো অলপ আগতে পঢ়াওতে concept to যত এই সৰু ভাগটো ঠিক আছে executive or সৰু ভাগটো is a legislature ভাগৰ লগত responsible হল it is like reasoning ঠিক আছে আপোনালোকে Venn diagram আকিছে সাগে reasoning practice কৰোতে ঠিক আছে কিবা নহয় কিবা পঢ়ুতে আপোনালোকে Venn diagram পঢ়িছে সাগে মই assume কৰিছো ঠিক আছে so এই Venn diagramত আমি যে লিখো this is a part of this ঠিক আছে so আমি এনেকে বনাব পাৰো circle gita thik ase the executive is a part of the larger legislature hoy na hoy so a executive jitu eta horu bhag hoy legislature or thik ase in the parliamentary system dey in the parliamentary system specifically koi asu moi so tate answerable and accountable boli je moi kolu to the legislature hetuk loi eta proper terminology ase he term to hoise collective responsibility mane a council of minister birod okol prime minister jon responsible no hoy ba okol finance minister jon responsible no hoy the entire council of ministers is responsible collectively ঠিক আছে so a council of ministers boli je koisu moi it is a plural term
Okay, Council of Ministers ki hoy, it is a plural term, not a single term I am referring to. All right, so jetia eta plural term hoy, eta dangor jetia term hoy, mane ki collectively act kori ase, hoy na nai? Singularly ejon minister answerable no hoy, the entire council is responsible for every action. Thik ase? Aru in case the government has to fall, the entire Council of Minister ki hobo? They will have to resign. Thik ase? So entirely collectively responsible hoy no hoy jan. So hetue kotha hoise confidence proof koribo noarile the entire government resigns ultimately. Thik ase? So ejon responsible no hoy, complete ekeloge collectively responsible hoy, hetuke ami ki collective responsibility buli ko. Thik ase? So yate Council of Ministers is Lok Sabha, karon ami popularly elected house kuntu buli porhilu ala pagote. Popularly elected mane manhu bure সাধাৰণ ৰূপে নিৰ্বাচিত কৰা যেটো হাউস হয় হেতু লোকসভা হয় না নহয় সো হে লোকসভাত কালেক্টিভ ৰেসপন্সিবিলিটি কাউন্সিল অফ মিনিষ্টাৰ্ছৰ থাকিব ঠিক আছে সো এভৰি মিনিষ্টাৰ মাস্ট সাপোৰ্ট দ্য ক্যাবিনেট ডিসিশনস পাবলিকলি ঠিক আছে এনেকুৱা নহয় যে কিবা এটা ডিসিজন গভৰ্নমেন্টে লৈছে আৰু ক্যাবিনেট কাউন্সিলত বহি থকা এজন মিনিষ্টাৰে ডিসএগ্ৰি কৰিছে ইউজুয়ালি আমি হেতু দেখিবলৈ নাপাও হয়নে কাৰণ কালেক্টিভলি ডিসিজন যদিও পাৰ্সনালি ডিসএগ্ৰি কৰিব পাৰে বাট পাবলিকলি তেখেতসকলে ডিসএগ্ৰি কৰিব নোৱাৰে বিকজ নোৱাৰে বুলি নহয় but নকৰে in that sense কাৰণ it so in that sense আমি কি দেখিবলৈ পাও there is a kind of reflection ঠিক আছে so ইয়াতে আমি দেখিছো a vote of no confidence which is passed ঠিক আছে a vote of no confidence passed by the Lok Sabha requires entire council of ministers to resign etu concept মই বুজালো যদি confidence যদি নাই entire council কি হবো they will be resigning so this principle ensures unity discipline আৰু coordination between the executive okay so I hope বুজি পাইছে collective responsibility কি হয় what is the idea of collective responsibility okay is that clear everyone so clear hoise aji so ami baki khini next class ot discussion korim thik ase besi nai next class ot ami finish kori dim parliamentary government aji karone ami imanote khamori thik ase apnalukor aru belek classes ase he karone moi eri dibo lagibo okay so thank you so much again for attending the lesson thank you so much apnaluke class attend kora babe kiba jori doubt thake apnaluke huthibo next class ot aru ami teneke sessions bur conclude kori jam aru recorded videos bu mo hunkale upload korabo dim so that apnaloke finish kori loy thik ase thank you so much for attending the class ami ako next eta class ot punorbar log hoina bye